সো গাইস এফালে দেখিছেনে ধুনীয়াকৈ খাদ্য আমাৰ মাজত ৰেডি হৈ গ'ল। তো এইফালে দেখিছেনে ইয়াত কেইবাটাও আইটেমছ আছে। এইফালে আছে ভেজ নাৰ্গিভছ, তো এইফালে আছে চিকেন ষ্ট্ৰিপছ, এইফালে দেখিছেনে চিকেন লেগ পিচ, দেখিছেনে ৱাও ছাগলী মাংস। সো নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগ। তো গাইছ আছোঁ ডিব্ৰুগড় আমলাপতিৰ কাষতে এখন ধুনীয়া এখন ৰেষ্টুৰেণ্টলৈ আহিছোঁ। নাম হৈছে 6 ছিজন, বৰ ইউনিক নাম। আৰু ইয়াত আজি খাবলৈ আহিছোঁ ধুনীয়া ধুনীয়া ঘৰুৱা খাদ্যৰ লগতে ইণ্টাৰকণ্টিনেণ্টেল চাইনিজ ডিছ সকলো ধৰণৰ খাদ্য খাব আহিছোঁ। ঠিক আছে, ধুনীয়াকৈ মই ইয়াৰ লোকেশ্যনটো কথা কৈ দিছোঁ। চ' গাইছ আজি অহা ৰেষ্টুৰেণ্টখন হৈছে 6 ছিজন। ঠিক আছে, এইফালে দেখিছে থালি, ইণ্ডিয়ান, চাইনিজ, ইণ্টাৰকণ্টিনেণ্টেল ধুনীয়াকৈ ইয়াত ডিছবিলাক পাব আপোনালোকে। ইয়াত তেতিয়া ধুনীয়াকৈ ভিতৰত যাম আৰু লগতে মই আপোনাক লোকেশ্যনটোৰ কথা কৈ দিছোঁ। এইফালে এইডোখৰটোৰ পৰা আমলাপতি বুলি কয়। ঠিক আছে, চাৰিআলিটো অকণমান আগত আছে আৰু এইফালে গুচি গ'লে পাঁচআলি হৈ তিনিচুকীয়া যাবগৈ পাৰিব। ঠিক আছে, আৰু এইফালে গুচি গ'লে ডাইৰেক্ট আপোনালোকে যাব পাৰিব ইউনিভাৰ্চিটিৰ পৰা ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা অকণমান আগত গৈ ধুনীয়াকৈ মৰাণ শিৱসাগৰ ধুনীয়াকৈ যাবগৈ পাৰিব। তো এতিয়া ধুনীয়াকৈ ৰেষ্টুৰেণ্টৰ ভিতৰত যাওঁ আৰু ইয়াৰ ধুনীয়াকৈ খাদ্যবিলাক খাওঁ। গাইছ এতিয়া ধুনীয়াকৈ 6 ছিজন ৰেষ্টুৰেণ্টৰ ভিতৰত সোমাই আহিছোঁ আৰু ভিতৰৰ ইণ্টেৰিয়ৰটো খুবেই ধুনীয়া। মই আপোনালোকক দেখুৱাই দিম এতিয়া। তো এইফালে দেখিছে ইণ্টেৰিয়ৰটো খুবেই ধুনীয়া। তাৰ আগত মই আপোনালোক ইয়াৰ মেনুখন দেখুৱাই দিওঁ। দেখিছেনে 6 ছিজন ৰেষ্টুৰেণ্ট মেনু। তো এইফালে ধুনীয়াকৈ আপোনাৰ লিখা আছে, আপুনি নিজে চাই ল'ব পাৰিব। দেখিছেনে এইফালে দেখিছে চিকেন পকৰা আছে, গোটেইখিনি আলু টিক্কা বাৰ্গাৰ আছে। তো ইয়াত সকলো ধৰণৰ আপোনালোকে খাদ্য খাব। প্ৰাইচবিলাকো বৰ এটা বেছি নহয়। চিকেন কাৰী 100, দেখিছেনে কড়াই চিকেন 140, একদম ধুনীয়া প্ৰাইচ। চিকেন নাগা ষ্টাইল 150। তো এনেকুৱা প্ৰাইচবিলাক আপোনালোকে ধুনীয়াকৈ চাই ল'ব পাৰিব। ঠিক আছে, তো ইয়াত আপোনালোকে খাব পাব। হাঁহ মাংসও আছে, তেখেতৰ ইয়াত লিখা নাই। হাঁহ মাংসও খাব পাৰিব, লগতে মটনো পাব। ঠিক আছে, তো ইয়াত ধুনীয়াকৈ আপোনালোকে মটনো পাব, হাঁহ মাংস পাব। তো এতিয়া ধুনীয়াকৈ ভিতৰত সোমাই গৈছোঁ। ইয়াৰ ইণ্টাৰটো ধুনীয়াকৈ আপোনালোকক দেখুৱাম। তো এইফালে লাগিছে চাওকচোন কি ধুনীয়া লাগিছে। এইফালে আছে অ'নাৰজন। দাদা নমস্কাৰ। নমস্কাৰ। অ'কে, তো দাদা খোলা কিমান দিন হয় এখন? আমাৰ একচুৱেলি অৰিজিনেলটো আমাৰ খনিগড় আছে মেইন ব্ৰাঞ্চটো। ইয়াত হয়। আমাৰ খোলা প্ৰায় 2 সপ্তাহ ওচৰতে হৈছে। 2 সপ্তাহ। লগত বেলেগ আইটেমছ থৈছে নেকি, যেনেকৈ হ'ল নাগা ফুড হওক, নাগা ষ্টাইল এটা দেখিছোঁ তুমি, চিকেন নাগা ষ্টাইল। নাগা তো ষ্টাইলটো অলৰেডি আমি মেনুতে অনলি চিকেন নাগা ষ্টাইলটো থৈছে নে তেখেতৰ থালিটো থৈছে আপোনালোকে? নহয়, নাগা থালি নহয়, চিকেনটো আপোনাৰ নাগা ষ্টাইলত পোৱা যাব। লগতে চিকেন পোৱা যায় আৰু বিভিন্ন ধৰণৰ আপুনি চাইনিজ। থালি তাৰমানে থোৱা নাই ন আপোনালোকে? নাই, নাগা থালি আমি বৰ্তমান পোৱা নাই। অ'কে মই ইণ্ট্ৰডিউচ কৰিম, অতি সোনকালে আমি ইণ্ট্ৰডিউচ অ'কে, বঢ়িয়া বঢ়িয়া, থেংক ইউ। তো এতিয়া ধুনীয়াকৈ তেতিয়াহ'লে আজি খাদ্যবিলাক খাওঁ নহয় জানো? এনজয় কৰক। অ'কে বঢ়িয়া। তো এইফালে লাগিছে ইণ্টাৰটো খুবেই ধুনীয়া লাগিছে, সুন্দৰ। আৰু অলৰেডি তেখেতসকলে মোৰ কাৰণে খানা ৰেডি কৰি থৈছে। তো দেখুৱাম বাৰু আপোনাৰ কি আছে। তো দেখিছেনে? আৰু বিশেষকৈ আপোনালোকে ইয়াত খাদ্যখিনিও খুব কম দামতে আপোনালোকে ধুনীয়াকৈ খাব পাৰিব। যে এইটো নাভাবিব যে ৰেষ্টুৰেণ্টখন বহুত ডাঙৰ বা বহুত দাম হ'ব চাগে, সেইটো নাভাবিব। ইয়াত খুব কম দামতো আপোনালোকে ধুনীয়াকৈ খাদ্যখিনি খাব পাৰিব। আজিকালিতো ভেজ থালিখন আপোনাৰ 70 টকা ধুনীয়াকৈ খাব পাৰিব। ঠিক আছে, তো এতিয়া ধুনীয়াকৈ খাওঁ থালিটো আৰু আপোনালোকৰ ৰিভিউটো পাওঁ আৰু তেখেতসকলে কি কিনো এৰেঞ্জ কৰিছে আজি মোৰ বাবে, তো সেইখিনি খাওঁ। তো ব'লক। চ' গাইছ এইফালে দেখিছেনে ধুনীয়াকৈ খাদ্য আমাৰ মাজত ৰেডি হৈ গ'ল আৰু এতিয়া মই আপোনালোকক ইয়াত কি আছে সকলো কথা ক'ম। আৰু ইয়াত বিশেষকৈ দেখিছেনে 70 টকীয়া থালিখন, ইয়াত আৰু আইটেমছ আছে, কিন্তু যিহেতু এতিয়া খতম হ'ল, টাইমো বহুত হৈ গ'ল, তো দুটা বস্তু নাই বোলে। তেখেতে আৰু ভাজি চাটনি এনেকুৱা কিবা কিবি দিয়ে, একো নাই বাৰু। তো এইফালে দেখিছে ধুনীয়াকৈ খানা আহি গ'ল। এতিয়া মই আপোনালোকক কৈছোঁ এইফালে ভাতটো দেখিছেনে কি ধুনীয়া চালত দিছে, ভাল লাগিছে। জলকীয়া, নেমু আৰু এয়া হয় পিঁয়াজৰ চালাড এটা বনাইছে, আৰু এয়া হয় কোমোৰা ভাজি আৰু আলু, আৰু এইফালে আছে দাইল, এইফালে আছে আলু পিটিকা দেখিছেনে কি চালত দিছে। তো এইফালে আছে ভেন্দি ভাজি আৰু এইফালে আছে ভেন্দি ভাজি আৰু এইফালে আছে চালাড। ঠিক আছে, এয়াই হৈছে। আৰু এইফালে হৈছে চিকেন বইল, সুন্দৰ, ভাল লাগিছে। আৰু এইফালে আছে ছাগলী মাংসৰ ধুনীয়াকৈ কাৰী এটা বনাইছে, আৰু এইফালে আছে লোকেল চিকেনৰ ধুনীয়াকৈ কাৰী এটা। ঠিক আছে, তো এইফালে আছে ভেজ ফিছ, দেখিছেনে ধুনীয়াকৈ কাচকল দি বনাইছে, ভাল লাগিছে। তো এইফালে আছে চিকেন ড্ৰাই ফ্ৰাই, সুন্দৰ। আৰু এইফালে আছে পিজ্জা, চিকেন পিজ্জা। তো এইফালে দেখিছেনে ইয়াত কেইবাটাও আইটেমছ আছে। এইফালে আছে ভেজ নাৰ্গিভছ, পনীৰ ষ্ট্ৰিপছ, এইফালে আছে চিকেন নাগেটছ, তো এইফালে আছে চিকেন ষ্ট্ৰিপছ, দেখিছেনে গাইছ, হৈ গ'ল। আৰু এইফালে আছে দুটা মকটেল, তো এইফালে আছে প্লেইন মহিটো। ঠিক আছে, আৰু এইফালে আছে মাছালা কুক। ৱাও, এতিয়া ধুনীয়াকৈ খাওঁ আৰু আপোনালোকৰ ৰিভিউটো দিওঁ। আপোনালোকক দেখুৱাই দিলোঁ ইয়াত খানা কি কি আছে। তো এইফালে দেখুৱাই আৰু এবাৰ ভাইটিক কৈছোঁ দেখুৱাই দিবলৈ, দেখুৱাই দিয়া ধুনীয়াকৈ, দেখিছেনে? ৱাও, সুন্দৰ। আৰু এতিয়া খাব লৈছোঁ মেইন হৈছে পিজ্জা। তাৰপিছত থালিখন লাষ্টত খাম, মানে পিজ্জা যোনকৈ ইণ্টাৰকণ্টিনেণ্টেল ডিছকেইটা খাই লওঁ। তো এইফালে আছে পিজ্জা, গাইজ দেখিছেনে, চিকেন পিজ্জা। ৱাও, দেখিছে পিজ্জা।
সুন্দৰ মানে চিকেন কেইপিচ ডাঙৰ ডাঙৰ হৈছে ভাল হৈছে কেপচিকামো দি দিছে বিলাহীও দি দিছে ধুনীয়াকৈ মানে ধুনীয়া হৈছে তো এতিয়া খাব লৈছোঁ এইফালে চিকেন নাৰ্গিছ দেখিছেনে এই লগত এনেকৈ চচ লৈ লওঁ ধুনীয়া হৈছে মানে ইণ্টাৰকণ্টিনেণ্টেল ডিছবিলাক হৈছে মানে বেয়া নাথাকে সুন্দৰ টেষ্ট থাকে আৰু তেখেতসকলে যিটো ক্ৰিস্পি এটা থাকে ন সেইটো ধুনীয়াকৈ মুখত পোৱা গৈছে আৰু লগতে চচ দিছেই ভাল লাগিছে ধুনীয়া তো এতিয়া এইফালে খাব লৈছোঁ চিকেন ষ্ট্ৰিপছ এইটো টেষ্টি হয় বিৰাট ধুনীয়া বনাইছে গম পাইছেনে ধুনীয়া হৈছে মানে এই ডিছকেইটা যিকেইটা ডিছ খালোঁ ভাল হৈছে মানে যোনে বনাইছে যোনজন চেফ হয় সৰু ল'ৰা হয় ইমান ধুনীয়াকৈ মানে টেষ্টি লগাই খাদ্যটো বনাইছে ভাল বনাইছে আৰু বাকীবিলাকতো আইটেমছ আছেই খাব লাগিব এইফালে কেৰাটি চাউল আৰু ধুনীয়াকৈ লগত লৈ লওঁ দাইল দাইলটো ডাঠ হৈছে দেই এইফালে প্ৰথম বাইট সুন্দৰ এইফালে ভাজি আৰু এইফালে আলু পিটিকা তো এইফালে আছে আলু আৰু কোমোৰা চিকেন বইল আৰু এই চিকেন বইলটো একচুৱেলি ক'ব গ'লে মুখে দেখুৱাওঁ এই চিকেন বইলটো 6 ছিজনৰ যোনটো যোনখন ৰেষ্টুৰেণ্টত আহিছোঁ মই 6 ছিজনৰ মেইন ডিছ বুলি কয় ঠিক আছে এইটো তেখেতসকলে ইউনিককৈ বনাইছে তাৰমানে এইটো এই ডিছটো আপুনি বেলেগত ক'তো নাপায় এতিয়া যাওঁ কেনেকুৱা হৈছিলোঁ বইল ধুনীয়া অকণমান হালকা আছে নিমখটো কম হৈছে যদি নিমখটো আৰু অকণমান দি দিয়ে মজা টেষ্টি হ'ব ৱাও ছাগলী মাংস সুন্দৰ ধুনীয়াকৈ ছাগলী মাংস সানি লৈছোঁ আৰু কালাৰটো দেখিছেনে গাইছ এইফালে দেখুৱাই দিব এই কালাৰটো দেখিছেনে কি ধুনীয়া কালাৰ হৈছে তো এইফালে ধুনীয়াকৈ সানি ল'লোঁ ৱাও মই যোনটো এক্সপেক্টেশ্যন কৰিছিলোঁ সেইটোৱে আছে কালাৰটো দেখোঁতে মই গম পাইছোঁ যে ছাগলী মাংসটো আল্টিমেট চুপাৰ হৈছে মানে দিছে কৈছোঁ বিৰাট ধুনীয়া হৈছে ছাগলী মাংস চ' গাইজ এতিয়া খাব লৈছোঁ এইফালে লোকেল চিকেন কাৰী দেখিছেনে অ'কে তো এইফালে দেখিছে লেগ পিচ আৰু লগতে মোৰ ফেভাৰেট পিচো পাইছোঁ দেই এইফালে দেখিছে লিভাৰ আৰু এইফালে পাইছোঁ আমুঠু ৱাও সুন্দৰ আমুঠুটো প্ৰথম খাম তো এতিয়া ধুনীয়াকৈ চিকেন কাৰীটো ভাল হৈছে লোকেল চিকেন কাৰী চৰি ছাগলী মাংস আৰু যোনটো লোকেল চিকেন কাৰী
ধুনীয়া টেষ্টি হৈছে মানে আপুনি ইয়াত আহিলে এই দুটা ট্ৰাই কৰি চাব পাৰে তো এতিয়া আৰু এটা ইউনিক ডিছ খাব লৈছোঁ এইটো হৈছে ভেজ ফিছ মানে ইয়াৰ 6 ছিজন ৰেষ্টুৰেণ্টখনৰ এইটো এটা নিউ আৰু তেখেতসকলে নিজে তৈয়াৰী কৰা এটা ৰেচিপি হৈছে ঠিক আছে তো এইফালে খাব লৈছোঁ ভেজ ফিছ তো দেখিলে ভেজ ফিছ কাচকল দি বনাইছে ৱাও কাচকলটো যিহেতু মিঠা আছে সেইকাৰণে মিঠা ফ্লেভাৰ এটা পাইছোঁ নাই কিন্তু ভাল হৈছে এই ভেজ পেষ্ট্ৰি তোমালোকে ইনক্লুড থাকেনে বাৰু খালি নাথাকে ন নাথাকে বাও তো এইফালে আছে চিকেন ড্ৰাই ফ্ৰাই যিহেতু মই কেপচিকাম দিয়া আছে তো সেইকাৰণে সুধিছোঁ সুন্দৰ তো গাইছ ধুনীয়াকৈ গোটেইকেইটা খাদ্য খালোঁ ভাল লাগিলে ঠিক আছে তো আপোনালোকে ইয়াত আহি কিনে ট্ৰাই কৰি চাব আৰু লাষ্ট আছে এইটো মহিটো সুন্দৰ তো সেয়াই এতিয়া ধুনীয়াকৈ এইখিনি খাই খতম কৰিলোঁ গোটেইখিনিতো খাব নোৱাৰোঁ তো যিমানটো পাৰোঁ খাওঁ আৰু মোৰ লগত ভাইটিও আছে সিও খাব তো আজি ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ জনাব যদি ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা যোনটো বেল আইকন আছে টিংকৈ বজাব নাপাব এনেকুৱা ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম আজিলৈ